একেবাৰে লাষ্ট পডকাষ্ট হয়তো বহুতে চাইছে পডকাষ্ট লাষ্ট মুভমেণ্টত কৈছিল যে কি এখন ফিল্ম য'ত ৰৈ ৰৈ বিনালে ছবিখন তেখেতে ছিংগাপুৰৰ পৰা আহি ডাভিং দিয়াৰ কথা আছিল এতিয়া ডাভিং দিবৰ বাবে তেখেতক ডাবিং দিবৰ বাবে এতিয়া চৰ্চাত আছে মাধৱ বৰা তেখেতে বিশ্বনাথ চাৰিআলি তেখেত তেখেতৰ এতিয়া সেই তেখেতকে এতিয়া গোটেই ছ'চিয়েল মিডিয়াত চৰ্চা হৈছে তেখেতে দিব নেকি নাজানো ফিল্মখন বহুত আশাৰে ৰৈ আছিলোঁ জুবিনদাৰ বহুত ফিল্ম কাম কৰি আছিলে আৰু বহুত আশা দুখ অসমবাসীক কন্দুৱাই থৈ গ'ল অসমবাসী মোৰ প্ৰেমৰ এনিমি তইতো নাজান এইটো এটা স্পষ্ট কথা যিসকলে জুবিন দাৰ লগত হেতালি খেলিছিল খেলনা খেলা খেলিছিল তেখেতসকলক এক নম্বৰ পইণ্ট হৈছে মেনেজাৰ মেনেজাৰে মেনেজমেণ্ট কৰাৰ দায়িত্বত তেখেতে কিয় পালন নকৰিলে মেইন কথাটো মোৰ প্ৰশ্ন আৰু দুই নম্বৰ কথাটো হৈছে শ্যাম কানু মহন্ত তেখেতে কি নৰ্থ ইষ্ট ফেষ্টিভেল কি আমাৰ নৰ্থ ইষ্টত উত্তৰ পূৰ্বাঞ্চলত কি পাতিব নোৱাৰে নেকি নে ছিংগাপুৰতে পাতিব পাৰে নেকি আৰু তেখেতক তেখেত নাযাওঁ বুলিও কৈছিলে এজন ব্যক্তিয়ে কৈছিল মই ছ'চিয়েল মিডিয়াত পাইছিলোঁ যে জুবিন দা তালৈ নাযাওঁ বুলি কৈছিল ছিংগাপুৰলৈ কিন্তু জুবিন দাৰ নগৰলৈ বোলে এজন ব্যক্তিয়ে ছুইচাইড হৈ যাব কোন নাজানো বিশেষকৈ আৰু মেইন পইণ্টটো হৈছে এতিয়া জুবিন দা আমাৰ মাজৰ পৰা নাইকিয়া হৈ গ'ল বহুত দুখ সকলোৰে অসমবাসী সকলোৰে দুখ কান্দোনত মইতো মোক কি ক'ম আৰু মোক ক'বলৈ এতিয়া মানে একো ৱৰ্ড নাই বুলি ক'লোঁ বেয়া নহয় প্ৰথম পইণ্টটো হৈছে সিদ্ধাৰ্থ শৰ্মা তেখেতক উচিত শাস্তিৰ লগতে তেখেতক হয়তো ৰাইজৰ মাজলৈ দি দিব লাগে ৰাইজে যি কৰে ৰাইজে কৰিব আৰু লগতে শ্যাম কানু মহন্ত তেখেতটো ঘূৰ দালালি দালালিটো দালালি মানে সাংস্কৃতিক জগতখনত দালালিৰ পইচা লুটিবৰ কাৰণে তেখেতে ব্যৱহাৰ কৰিছিলে আমাৰ জুবিন দাৰ তেখেতক সেইটো তেওঁলোকৰ কাৰণেই জুবিন দাক আজি আমি হেৰুৱাব লগা হৈছিল মেইন পইণ্টটো হৈছে আপোনালোকে কোনো জাতে সাৰি যাব নোৱাৰে যিসকল আছিলে জুবিন দাৰ লগত যিসকল গৈছিলে কোনো যাতে সাৰি যাব নালাগ নোৱাৰে আৰু মেইন পইণ্ট হৈছে যিসকল গৈছিল তেওঁলোকক ৰাইজৰ মাজলৈ দি দিব লাগে কি কৰে ৰাইজে বিচাৰ কৰিব আৰু চৰকাৰ এখন আছেই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে আপোনালোকে যাতে ন্যায় জুবি জুবিন দাৰ ন্যায় পাবৰ বাবে যিসকলে মান মাতিছিল তেওঁলোকক পুলিচ প্ৰশাসনে লাঠি চালনা কৰিছিল যাৰ ফলত কিছু কিছু ব্যক্তিৰ মাথা ফালিছিল আঘাতপ্ৰাপ্ত হৈছিল সেয়েহে আপোনালোককো অনুৰোধ কৰিছোঁ যে কি জুবিন ন্যায় পাবৰ বাবে তেওঁলোকে মান মাতিছিল আৰু এনেকুৱা যাতে নকৰে তাৰে মই আশা পাতি আৰু সকলোৱে যাতে শৃংখলাবদ্ধভাৱে আমাৰ জুবিনে ন্যায় পাব লাগে এইটো স্পষ্ট কথা আৰু দুই নম্বৰটো হৈছে যে কি যিসকলে এইবিলাকত লিপ্ত হৈছিল শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মা তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু